দূৰৰে দেউলৰে। নমস্কাৰ বন্ধুসকল, এচি অফিচলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত মই অনুপল শইকীয়া। তো বন্ধুসকল, আপোনালোকে বাৰু 10,000 টকাৰ তলত এটা ভাল মোবাইল অৰ্থাৎ এটা বাজেট মোবাইল কিনিব বিচাৰিছে নেকি? যদিহে বিচাৰিছে আপোনালোক একেবাৰে সঠিক জেগাত আছে, কিয়নো আজি আমি পাতিম ৰিয়েলমি শেহতীয়াকৈ লঞ্চ কৰা ৰিয়েলমি C15 নামেৰে মোবাইলটোৰ বিষয়ে, যাৰ বেটাৰী কেপাচিটি আছে 6000 mAh। আৰু এই মোবাইলটো কিনিলে কেনেকৈ আপোনালোক লাভৱান হ'ব বা কেনেকৈ আপোনালোকৰ লোকচান হ'ব পাৰে, সকলোবিলাক মই এই ভিডিঅ'টোত ক'ম। গতিকে ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ শেষলৈকে চাওক, আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। প্ৰথমে প্ৰাইচৰ বিষয়ে দুটা ভেৰিয়েণ্টত পোৱা যাব 3GB প্লাছ 32GB 9999, 4GB প্লাছ 64GB 10,999 টকাত পোৱা যাব। ৰিয়েলমি C15 মোবাইলটো দুটা কালাৰত উপলব্ধ হ'ব, পাৱাৰ চিলভাৰ আৰু পাৱাৰ ব্লু। দুয়োটা কালাৰে দেখিবলৈ অতি আকৰ্ষণীয় হ'ব। তাৰোপৰি এই মোবাইলটোৰ সৈতে 16.5 cm অৰ্থাৎ 6.5 ইঞ্চ HD প্লাছ মিনি ড্ৰপ ফুল স্ক্ৰীণ ডিছপ্লে দেখিবলৈ পোৱা যাব। এই মোবাইলটোৰ আটাইতকৈ ডাঙৰ প্লাছ পইণ্টটো হৈছে 6000 mAhৰ এটা ভয়ংকৰ বেটেৰী। পোনপ্ৰথমবাৰৰ বাবে কেৱল মাত্ৰ ৰিয়েলমিয়ে 10,000 টকাৰ তলত এনেকুৱা এটা 6000 mAh বেটেৰীযুক্ত এটা মোবাইল লঞ্চ কৰিছে। আন ব্ৰেণ্ডৰ আছে যদিও মই ৰিকমেণ্ড নকৰোঁ, কিয়নো সকলো ব্ৰেণ্ডে নিৰ্ভৰযোগ্য নহয়। তাৰোপৰি এই মোবাইলটোৰ সৈতে আপোনালোকে লাভ কৰিব 18 ৱাটৰ এডাল চাৰ্জাৰ, যাৰ ফলত আপোনালোকে কুইক চাৰ্জৰ সুবিধা ল'ব পাৰিব। লগতে লাভ কৰিব 9 ভল্ট বা 2 এম্পিয়াৰ এটা শক্তিশালী এডাপ্টাৰ। ইয়াৰ উপৰি ৰিয়েলমি C15ৰ লগত যোগ কৰা হৈছে MediaTek Helio G35 গেমিং প্ৰচেছৰ উইথ হাইপাৰ ইঞ্জিন টেকন'লজি, যাৰ ফলত আপোনালোকে এটা এভাৰেজ গেমিং এক্সপিৰিয়েঞ্চ লাভ কৰিব। কেমেৰাৰ কথা ক'বলৈ গ'লে ইয়াত কোৱাড কেমেৰা দেখিবলৈ পোৱা যাব, অৰ্থাৎ 4টা কেমেৰা যুক্ত হৈ থকা দেখিবলৈ পোৱা যাব, যাৰ ফলত ই দেখিবলৈ অতি আকৰ্ষণীয় হৈ পৰিছে। ইয়াৰ প্ৰাইমেৰী কেমেৰাটো 13 মেগাপিক্সেলৰ, লগতে আছে 2 মেগাপিক্সেলৰ ব্লেক এণ্ড হোৱাইট লেন্স, আল্ট্ৰা ৱাইড এংগুল লেন্স আৰু 2 মেগাপিক্সেলৰ এখন ৰেট্ৰ' লেন্স। এই মোবাইলটোৰ লগত পাব ইনষ্টেণ্ট ফিংগাৰপ্ৰিণ্ট আনলক, যাৰ ফলত আপুনি আপোনাৰ মোবাইলটোৰ ছিকিউৰিটি ছিষ্টেমটো আৰু অধিক ষ্ট্ৰং কৰি তুলিব পাৰিব। ৰিয়েলমি C15ৰ অপাৰেটিং ছিষ্টেমটো ৰিয়েলমি UIৰ সৈতে এণ্ড্ৰইড 10 আহিব, যাৰ ফলত আপোনালোকে বেটাৰ পাৰফৰ্মেঞ্চ দেখিবলৈ পাব। ৰিয়েলমি আন মোবাইলৰ দৰে এই মোবাইলটো ট্ৰিপল কাৰ্ড স্লট থাকিব, দুটা চিমৰ কাৰণে আৰু এটা মেমৰি কাৰ্ডৰ কাৰণে। অৱশেষত আহিল মোৰ নিজা মন্তব্যৰ বিষয়ে। বন্ধুসকল, মই মোৰ নিজৰ ফালৰ পৰা কওঁ, যদি আপোনালোকক এটা বৃহৎ আকাৰৰ বেটেৰীৰ প্ৰয়োজন আৰু লগতে ফাষ্ট চাৰ্জিঙৰ প্ৰয়োজন আছে, তেন্তে এই মোবাইলটো অৱশ্যে কিনক, কিয়নো 10,000 তলত আৰু দ্বিতীয়টো এনেধৰণৰ ভাল মোবাইল নাপাব। আৰু অন্য ব্ৰেণ্ডৰ আছে যদিও সেইবিলাক ব্ৰেণ্ডৰ মই কিনিবলৈ নকওঁ, কিয়নো সকলো ব্ৰেণ্ড ভাল নাথাকে। বেটেৰী আৰু চাৰ্জিঙৰ লগতে ইয়াত এভাৰেজ কেমেৰা আৰু এভাৰেজ গেমিং পাৰফৰ্মেঞ্চ পাব। বন্ধুসকল, এই মোবাইলটো বিশেষকৈ মা দেউতা বা তেওঁলোকৰ সমবয়সীয়া মানুহখিনিৰ বাবে বিশেষকৈ প্ৰয়োজনীয় হ'ব, উপযোগী হ'ব। আৰু লগতে আপোনালোকেও যদি 10,000 টকাৰ তলত কোনো এটা ভাল মোবাইল পাৰচেছ কৰিব বিচাৰিছে, তেন্তে এই মোবাইলটো অৱশ্যেই কিনক। গতিকে বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানেই। যদিহে চাই ভাল পালে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদিহে এই মোবাইলটোৰ বিষয়ে অন্য কিবা কথা জানিবলগীয়া আছে, তলত কমেণ্ট কৰি নিশ্চয়কৈ আমাক সোধক, আমি নিশ্চয় আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।